Hello friends, welcome to Pihu's vlog. আৰু আজি মই গৈ আছো মুম্বাইলে মই ঘৰলে আহিছিলো আৰু ইয়াৰ ৰূপুলে মোক থবলৈ গৈছে এয়াৰপৰ্টলে আৰু এয়াৰপৰ্ট আহি পালো আৰু মনে মনে দুটামান ক্লিপছ লৈ লৈছো আৰু কাৰণ লাজ লাগিটো মানুহৰ আগত এনেকৈ অকলে অকলে ভিডিঅ' কৰি থাকিবলৈ মোৰ ফ্লাইট আছিলে ডিব্ৰুগড় মোহনবাৰীৰ পৰা দিল্লীলৈকে তাৰ পিছত দিল্লীৰ পৰা মোৰ কানেক্টিং ফ্লাইট আছিলে আৰু দিল্লীত আহি পালো আৰু এয়া মই লৈছিলো CPMLত মিল লৈছিলো সো মই ফ্লাইটত নাখালো সেইকাৰণে মই ৱেটিং এৰিয়াতে মই খাই ললো আৰু আকৌ মই উঠি ললো এতিয়া মই দিল্লীৰ পৰা মোৰ ফ্লাইট আছিলে 3:15 আৰু মই 6:20 মানত পাই গৈছো আৰু এয়া অলপ ফ্লাইটৰ পৰা অলপ ভিউ ললো আৰু এফালে মই দেখিলো যে বহুত ডাঙৰ এটা মানে ডাৱৰ আছিলে আৰু ইমান ধুনীয়া লাগিছিলে ডাৱৰখিনি সো মই ভাবিলো ইয়াৰো এটা মই ক্লিপ লৈ লওঁ আৰু এই ডাৱৰৰ মাজেদি যেতিয়া মই যাওঁ ইমান ভাল লাগে মোৰ মনটো একদম কিবা আকাশত নিজে উৰি থকা নিচিনা লাগে তাৰ পিছত মই গৈ পাই কেব আহি গ'ল হোটেল ৰেডিসন ব্লু পা আৰু মই প্ৰথমবাৰ 5 ষ্টাৰ হোটেলত মানে মই ষ্টে কৰিবলৈ গৈছিলো আৰু নাজানো কেনেকৈ কি কৰে আৰু বহুত নিয়ম নীতি থাকে এয়া মই গৈ পাই এইবোৰ মোক দিলে কি দিলে আৰু এইটো হৈছে মোৰ ৰুম 504 মোক আৰু মোৰ লগত আৰু কোনোবা এজন থাকিব বুলি ক'লে দৰজাখন খুলিয়ে দেখিছো যে ইয়াৰ সিস্টেম বেলেগ কাৰ্ডখন তাত ভৰালেহে লাইটটো সেই পিনে চলে আৰু এয়া মোৰ ৰুম আৰু বহুত সুখী আছিলো মই হিদিনাখন আৰু এয়া বাহিৰৰ ভিউটো চাওক ইমান ধুনীয়া মানে ইন সেন্স লাইক বহুত বিজি হৈ আছে মানুহবোৰ নিজৰ নিজৰ কামত আৰু গৈ পাই মোক বহুত জোৰ ভোক লাগিলে সো মই অলপমান ভাত দালি চিকেন লৈ কিনি খালো আৰু মই লগ পালো নিকু আহি পাইছিলেহি আৰু নেক্সট ডে মৰ্নিং উঠি মই অলপমান ভিউবোৰ চালো হোটেলৰ পৰা আৰু ব্ৰেকফাষ্ট কৰিব গ'লো এয়া ব্ৰেকফাষ্টত এয়া গাহৰি বেকন বুলি কয় আৰু ডিম ললো ইডলি খালো আৰু এয়া ডেজাৰ্ট খাইছো মই আৰু দেখিছে খাই মই খুব কথা পাতি খাই মানে কথা পাতিয়ে খাওঁ কিন্তু ইমান কথা নাপাতো ষ্টিল মোৰ লগত মোৰ ফ্ৰেণ্ড আছিলে কাৰণে মই বহুত খালো আৰু এয়া ৰসমলাই খাইছো আৰু বহুত টেষ্টি আছিলে আৰু এনেদৰে মই বহুত বেছি খাই দিলো আৰু যিটো মই ৱেট লুজ কৰি আহিছিলো আকৌ বাঢ়ি গৈছিল আৰু বাৰু এতিয়া মেইনটেইন আকৌ হৈ গ'ল কিন্তু বহুত ভাল আছিলে যিয়ে নকওক 5 ষ্টাৰ হোটেলৰ খানা যেতিয়া আৰু ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগে অকমান ভালকৈ বহিব লাগে ভালকৈ সাজি কাচি ওলাই আহিব লাগে হ'লেও মই ৰাতিপুৱা ইমান ভোকত আছিলো যে মই আহি কিনি ডাইৰেক্ট মুখ ধুইয়ে আহিছো গাও ধোৱা নাছিলো সিদিনাখন আৰু এনেকৈ বহুত দেৰি মই ডেজাৰ্ট খাই অলপকৈ খাই আৰু এয়া মোক কি টেষ্ট কৰাবলৈ মানে নিকুৱে মোক কৈছে এইটো টেষ্ট কৰ সেইটো টেষ্ট কৰ কিন্তু মোক একো ভাল লগা নাছিলে এই গ্লাছত থকা যোনটো আছিলে এইটো মেংগো কিবা এনেকৈ বনিছিলে মেংগো আৰু ক্ৰীম লগত এইটো খাই বহুত ভাল লাগিছিলে মোৰ তাৰপিছত মই খালো হালৱা অলপমান তাৰপিছত এইটো কিবা অদ্ভুত বস্তু এটা পালো এইটো খাই চালো এইটো অলপমান টান আছিলে কিন্তু বহুত মিঠা মানে মিঠাটো বহুত বেছি আছিলে হ'লেও মই খাই চালো কাৰণ এইটো প্ৰথমবাৰ আৰু মই ভাবো যে প্ৰতিটো বস্তুৱে খাই চোৱাটো ভাল লাগিলে বেয়াই হওক তাৰপিছত সন্ধিয়া ভাবিলো অলপমান ওলাই যাওঁ বেন্দ্ৰা ফালে তাৰপিছত আমি ভাবিলো অলপ শ্বপিং কৰি লওঁ বেন্দ্ৰাত গৈ আৰু যোনটো নাইট ভিউ আছিলে গোটেই পিনে মানে অকল লাইট জ্বলিয়ে আছে মানে ইমান মানে ভাল লাগিছিলে ৰাতি ওলাই কাৰণ দিনত মানে দেখি পাওঁতো ধূলি চুলিবোৰ তো তেতিয়া মনটো বেয়া লাগি থাকে আৰু এয়া ঋতিকা আৰু মই ওলাই গৈছিলো তাৰপিছত এয়া চক নেক্সট দিনা আমি প্লেনিং কৰিলো সুইমিং পুলত যোৱা আৰু সুইমিং পুলত গৈ এইবোৰ নখৰা চুৰু আমাৰ ৰিলছ বনোৱা তাৰপিছত পিকচাৰ্ছ লোৱা আৰু ঋতিকাই মোৰ বহুত ধুনীয়া পিক্স মানে
ক্লিক কৰি দিছিলে আৰু মই গোটেইবোৰ ইনষ্টাটো মই আপলোড দিছোঁ আৰু দেন আমি গ'লোঁ লাঞ্চ কৰিবলৈ আৰু লাঞ্চত আমি এইবোৰ খালোঁ বেছিভাগ নন ভেজে খাওঁ আমি সন্ধিয়া আৰু মই ঠিকছে দিওঁ আৰু খোৱা টাইমত আকৌ ডিনাৰতো আমি এনেকৈ কিবা কিবি খালোঁ তাৰপিছত ডেজাৰ্ট খাইছোঁ ডেজাৰ্টত জেলেপি আছিলে তো জেলেপি খাই বহুত ভাল লাগে আৰু কাক ভাল লাগে প্লিজ কমেণ্ট কৰি জনাব তাৰপিছত নেক্সট ডে মই গা পা ধুই এনেই অলপমান জিলিক জালাক এটা চাৰ্ট পিন্ধি ল'লোঁ শ্বাৰ্টটো পিন্ধাৰ পিছত আমি গ'লোঁ তললৈ ব্ৰেকফাষ্টত কি আছে চাবলৈ কাৰণ এইকেইদিনা আমাৰ এনেকুৱা হৈ আছিলে যে শুইছোঁ উঠিছোঁ খাইছোঁ শুইছোঁ উঠিছোঁ খাইছোঁ আৰু একো প্লেনো নাছিলে আমাৰ কাৰণ আমি ভাবিছিলোঁ আমাৰ মানে এয়াৰপৰ্ট যোনটো পাছ হয় জল্দি আহি যাব কিন্তু অহা নাছিলে তেতিয়ালৈকে আৰু এয়া এনেকৈ চব বুফে লাগি থাকে আৰু আমি নিজে লৈ খাব লাগে আৰু এয়া চক ইমান ধুনীয়াকৈ সজাই থৈ দিয়ে নহয় মানে দেখিলে চব খাওঁ লাগে কিন্তু একো খাব নোৱাৰোঁ কাৰণ ইমানকৈ খোৱাটো পচিবল নহয় আৰু ইয়াত কি কয় এইটো কি ভেলপুৰি নে কি জানো এইটো নাজানো আৰু কিন্তু এইটো থাকেই মানে প্ৰায় আৰু মই এনেকৈ বহুত কিবা কিবি খালোঁ এইফালে ডেজাৰ্টছ এইবোৰ ডেজাৰ্টছ একদম আইটেম গোটেই এইবোৰ খাই মানে যিটো ৱেইট বাঢ়িছিল মোৰ এইয়া চাওক মোৰ প্লেটখন এনেকৈ আৰু খিচমিচকৈ খাই ইমান ভাল নালাগে কিন্তু চব বস্তু মই অলপ টেষ্ট কৰিম বুলিয়ে লওঁ কিন্তু খাই মানে বেছিকৈ হৈ যায় আৰু এইফালে চব চিন্তা যে ইমানকৈ খাইছোঁ কিবা কিবি আৰু এইফালে নিকু খুব জানে প'জ দিবলৈ আৰু এইফালে এজনী মোৰ নতুন লগৰ এজনী ইনচেলি আৰু তাই নাগালেণ্ডৰ হয় নাগামিজ মাৰে আৰু হেল্ল' গাইজ ৱেলকাম টু পিহুজ ব্লগ আৰু মই এতিয়া আছোঁ মুম্বাইত আৰু मैं आज किससे मिली इन्हें मिली निक्सा एंड हियर इज श्रेया और हम अभी जा रहे हैं कहाँ मराइन ड्राइव ये सब मुझे नहीं मालूम कहाँ जा रहा है मैं इनके पीछे जा रही हूँ और हम 6 दिन बाद मिले हैं शायद राइट अभी हमने मेट्रो की टिकट ले ली है अभी ইয়াত মানে কৈছোঁ নহয় মেট্ৰ' ষ্টেচন মানে ইমান ভিৰ মই ভাবিয়ে পোৱা নাই কেনেকৈ যাব কিন্তু যেতিয়া গৈ পাইছোঁ ওপৰত চাইছোঁগৈ এইয়া দেখিছেনে ভিৰটো ইমান ভিৰত সিহঁতি মানে মেট্ৰত যাব লৈছে কিন্তু পিছে কেব চেবত গ'লেও বহুত পইচা ল'ব সেইকাৰণে ফাইনেলি আমি ইয়াত পাই গ'লোঁ আৰু এইফালে চব ইমান বতাহ মাৰিছে আৰু ঠাণ্ডা লাগি গৈছিলে যিটো গৰমত আহিছিলোঁ নহয় আমি একদম ফাটাকছে গৰম লাগিছে আৰু ঠাণ্ডা লাগি গ'ল আৰু লাষ্টত মই নৱনীতে জেকেট আনিছিলে মই সেইটো পিন্ধি লৈছোঁ মানে ঠাণ্ডা লাগিছিলে আৰু এইফালে পুৰা কাপলছ বহি আছে ৰোমেণ্টিক চিন চলি আছে আৰু আমি ইয়াত উদ্ভণ্ডালি নিচিনা কৰি আছোঁ গোটেই বান্দৰৰ নিচিনা জঁপিয়াই মেলি একদম আৰু এয়া চব এনেকেই সকলোৱে ইয়াতে খোজকাঢ়ি থাকে কিছুমান দৌৰি থাকে এক্সাৰচাইজ কৰে আৰু এয়া সাগৰৰ পাৰত প্ৰথমবাৰ বহিছোঁ সাগৰৰ পাৰত ইমান ভাল লাগিছে মানে হয় মানে স্মেলবোৰ ইমান মোৰ কাৰণে ভাল নাছিলে হয় হ'লেও মানে প্ৰথমবাৰ সাগৰ এখনৰ ওচৰত বহিছোঁ যেতিয়া খুব মনটো খুব ভাল লাগিছিলে আৰু যিটো বতাহ মাৰিছে ইয়াত একদম আৰু তাৰপিছত আহিলোঁ আহি ব'ৰ্ড একদম ভাগৰত বহি এইবোৰ স্নেপ কৰি আছিল নেক্সট দিনা আমি আকৌ পুলত গ'লোঁ গৈ আহিলোঁ আহি তাৰপিছত ৰুম চুম চালোঁগৈ ৰুম চুম চাই আহি ভাবিলোঁ গুৱাহাটী যাব আছিলে চ' তাৰ আগত আমাৰ APৰ অলপ ডকুমেণ্ট ছাবমিশ্যন কৰিব আছিলে তো ডকুমেণ্ট ছাবমিট কৰিব গৈছিলোঁ নিকু মই আৰু বহুত আছিল
আৰু এনেকৈ আমি ৱেইট কৰি আছিলোঁ আমি তাত চাগে 3 ঘণ্টামান ৱেইট কৰিলোঁ যোনজনে ডকুমেণ্টছ আনিছিলে সেইজন মানে আহি পোৱাহি নাছিলে আৰু চব ইয়াত ৰখি আছিলে আৰু মানে বাই চান্স আমি পাই গ'লোঁ আৰু নেক্সট দিনা মই গ'লোঁ গুৱাহাটী আৰু এইটোতো মানে মই ফ্লাইটত উঠি কি কৰোঁ নিচিনা লাগে কাৰণ এতিয়া আমনিও পাইছোঁ মই এতিয়াই আমনি পালোঁ এয়া মই বা ঘৰত গ'লোঁ ভাত এসাঁজ খালোঁ তাত ভালকৈ গাহৰিৰ লগত আৰু নেক্সট দিনা গুচি আহিলোঁ ৰাতিপুৱা 6টা বজাত আছিলে সেইকাৰণে মই নুডলছ খালোঁ মঞ্চাও নুডলছ আৰু হোটেল আহি পাই তাৰপিছত ব্ৰেকফাষ্ট কৰিলোঁ ডিজাৰ্ট খালোঁ আৰু এইফালে ডিনাৰ টাইমত আমি ভাৰ্জিন মজিটো লৈছিলোঁ আৰু এইফালে এইজনী গোটেইজনী একদম হাঁহি মেলি এইফালে ডিজাৰ্ট আৰু সদায় মই ডিজাৰ্ট খাই মানে একদম এতিয়া কৈছোঁ ন কাহটোতো আছে লগতে মাত চাত ভাঙি গৈছেগৈ আৰু এইটো আমাৰ লাষ্ট ডে আছিলে মানে লাষ্ট ডে এট হোটেল চ' আমি ভাবিলোঁ অলপমান চুইমিং কৰি লওঁ যিটো নাজানো চুইমিং কৰিবলৈ বাট ষ্টিল চুইমিং কৰিলোঁ আৰু এইফালে আমাৰ 2 সেক্সি লেডিজ আৰু তাইতো মানে কি ক'ম আৰু এইয়া চাওক এইবোৰেই কৰিব গৈছিলোঁ মানে 14 days একমডেশ্যনত আমি এইবোৰেই কৰিলোঁ লাষ্ট নাইট পাৰ্টি আৰু এইফালে এয়া আমাৰ ভিনদেউ আৰু এইফালে সন্ধ্যা এয়া মৰ্ণিং ব্ৰেকফাষ্ট কৰিলোঁ তাৰপিছত এইবোৰ কিছুমান পুলৰ পিক্স আৰু পুল যোৱাৰ পিছত আমি আমি লৈছিলোঁ ষ্টিম এণ্ড সৌনা আৰু প্ৰথমবাৰ এইবোৰ এক্সপিৰিয়েঞ্চ কৰিছোঁ দেই ভগৱান একোৱে নাজানো কি হয় তাত সোমোৱাৰ পিছত গম পাইছোঁ এইটোত গোটেই একদম গৰম ভাপ আহে আৰু এইটো ষ্টিম ভাপ সেইটো ড্ৰাই হয় আৰু এইটো ষ্টিম হয় আৰু ইয়াত সোমোৱাৰ লগে লগে মই গোটেই ঘামি এদাই মানে ঘামি নহয় একচুৱেলি এইটো ষ্টিম লৈছিলোঁ কাৰণে এইবোৰ পূৰা ভাপ লাগি আছে আৰু চবে কৈছে যে এইটো স্কিনৰ কাৰণে বহুত ভাল কিন্তু মই নাজানো মোৰ স্কিনটো ইয়াত আহি আৰু বেয়াহে হৈছে নেক্সট দিনা উঠিলোঁ আজি আমাৰ চেক আউট আছিলে আৰু এয়া চাওক এয়া ঘাঁচ ফুচ খাবলৈ ষ্টাৰ্ট কৰি দিলোঁ মানে আগতীয়াকৈ এইফালে আৰু এয়া মই ল'লোঁ ডিজাৰ্টত লৈছিলোঁ হালৱা গাজৰ হালৱা এইফালে মই নাজানো লাইন আৰু আজি সামৰিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব